অনু সকল, সুপ্রভাত। আজি আমি পড়িম তোমালোকর ক্লাস নাইনের ম্যাথমেটিক্সর চতুর্থ অধ্যায়, ফোর্থ চ্যাপ্টার, দুটা চলকযুক্ত রৈখিক সমীকরণ, লিনিয়ার ইকুয়েশনস ইন টু ভেরিয়েবলস। ঠিক আছে, এতিয়া কথাটো হৈছে চলক কি? চলক কি বস্তুনো? চলকটো বেলেগ একো নহয়, যিটোৰ ভেলু চেঞ্জ হৈ থাকাৰ চান্স থাকে। ফৰ এক্সাম্পল, ধৰা মই এটা সমীকৰণ ক'লোঁ, এক্স প্লাছ ৱাই ইজ ইকুৱেল টু জিৰ'। ঠিক আছে, এইটোৰ ক্ষেত্ৰত ইমপ্লাইজ এক্স ইকুৱেল টু মাইনাছ ৱাই। এতিয়া ইয়াত তুমি এক্সৰ যিকোনো যদি ভেলু লোৱা, এক্সৰ ভেলু যদি ওৱান লওঁ, ৱাইৰ ভেলু কিমান হ'ব? মাইনাছ ওৱান হ'ব। ঠিক তেনেকৈ আকৌ আমি এক্সৰ টু ভেলুটো, ভেলুটো টু হিচাপেও ল'ব পাৰোঁ, পাৰোঁনে? টু ল'লে মাইনাছ টু হ'ব, হয়নে নাই? অৰ্থাৎ যিবিলাকৰ ভেলুবিলাক সমীকৰণটোৰ ওপৰত ডিপেণ্ড কৰি চেঞ্জ হৈ থাকে, সেইটোক ক'ব, মানে সমীকৰণটোৰ ওপৰত নহয়, সমীকৰণ এটাৰ দুটা ভাগ থাকে, এটা সুপক্ষ, সুপক্ষ আৰু বাওঁপক্ষ। ঠিক আছে, বাওঁপক্ষটো নৰ্মেলি, বাওঁপক্ষটোত আমাৰ কি থাকে? চলকবিলাক থাকে। ঠিক আছে, এতিয়া চলক এটাৰ ভেলু কিহৰ ওপৰত ডিপেণ্ড কৰিব? সুপক্ষত থকা ধ্ৰুৱকটোৰ ওপৰত ডিপেণ্ড কৰিব। ঠিক আছে, বা কেতিয়াবা ধ্ৰুৱকৰ ওপৰত ডিপেণ্ড নকৰিবও পাৰে, বেলেগ বেলেগ ক্ষেত্ৰৰো থাকিব পাৰে। চ' চলকটো হৈছে যিটোৰ ভেলু চেঞ্জ হৈ থাকে বা চেঞ্জ কৰিব পাৰি ডিপেণ্ডিং অন দ্য চিটুৱেশ্যন। ঠিক আছে, তো এইটোক কয় চলক বুলি। এতিয়া ধ্ৰুৱক কি? ধ্ৰুৱকক ইংৰাজীত কয় কনষ্টেণ্ট বুলি, আৰু চলকক কয় ভেৰিয়েবল। এইটোক কয় ইংলিছত ভেৰিয়েবল বুলি। ঠিক আছে, আৰু ধ্ৰুৱকক কয় কনষ্টেণ্ট বুলি, কনষ্টেণ্ট। ঠিক আছে, এতিয়া চোৱা, যদি আমি কওঁ ওৱান, ওৱান মিনছ এটা বা এজন বা কিবা ইউনিটটোৰ ওপৰত ডিপেণ্ড কৰিব পাৰোঁ, কিহৰ কথা কৈছোঁ। চ' ওৱানৰ এটা পাৰ্টিকুলাৰ ভেলু আছে, আৰু সেই ভেলুটো কি? এটা। যদি টু বুলি কওঁ, তাৰো এটা পাৰ্টিকুলাৰ ভেলু আছে, সেইটো হৈছে দুটা বস্তু, হয়নে? তো এইকেইটা যদি মই ওৱান বুলি কওঁ, ধৰা মই ক'লোঁ যে আই হেভ ওৱান ৰুপি কইন, মোৰ এটা একটকীয়া মুদ্ৰা আছে, সেইটো একটকীয়াই হ'ব লাগিব, সেইটোতো চেঞ্জ হৈ যাব নোৱাৰে পকেটতে, যাদুকৰ নহয় যিহেতু আমি, নহয়নে? চ' এইটো হৈছে ধ্ৰুৱক। ঠিক আছে, চ' গম পালা চলক আৰু ধ্ৰুৱকৰ মাজত ডিফাৰেঞ্চটো? গতিকে আমি এতিয়া বাৰু চলক তলকৰ কথা বেছি আলোচনা কৰি নাথাকোঁ। ঠিক আছে, এতিয়া আমি আহোঁ ৰৈখিক সমীকৰণলৈকে। ৰৈখিক সমীকৰণ, কিনো ৰৈখিক সমীকৰণ বাৰু? ইয়াক ইংলিছত কি বুলি কয়? লিনিয়াৰ ইকুৱেশ্যন। যিবিলাক ইকুৱেশ্যনক আমি লেখত, লেখটো জানা ন তোমালোকে, গ্ৰাফ, গ্ৰাফত এডাল লাইন হিচাপত প্ৰকাশ কৰিব পাৰোঁ, এডাল ৰেখা হিচাপে প্ৰকাশ কৰিব পাৰোঁ, সেইবিলাক ইকুৱেশ্যনকে কয় ৰৈখিক সমীকৰণ। ঠিক আছে, ইয়াত তোমালোকৰ এটা ৰৈখিক সমীকৰণ দিছে ফাৰ্ষ্টতে,
পেজ নম্বর 92 তল ফালে টু এক্স প্লাস ফাইভ ইজ ইকুয়াল টু জিরো। এই চলক কেইটা আছে বাৰু? এই চলক আছে এটা আৰু সেইটো হৈছে এক্স। তো এইটোক কয় এক চলকযুক্ত আখৰবিলাক তোমালোকে চিনি পাইছা নে নাই মই ভালকৈ গম নাপাওঁ, আশা কৰোঁ তোমালোকে পাইছা চাগে। এক চলকযুক্ত রৈখিক সমীকরণ, ঠিক আছে, এইটুক আমি কম এক চলকযুক্ত রৈখিক সমীকরণ বলি। কিন্তু আমি এইটো ক্ষেত্রত কি পড়িম? দুটা চলকযুক্ত রৈখিক সমীকরণ পড়িম। কিন্তু দুটা চলকযুক্ত আগত আমি এক চলকযুক্তটো কম্পাইল লব লাগিব লাগিব নাই, সেইটো কারণে এইটো, ঠিক আছে। এতিয়া ইয়াৰ যদি আমি সমাধান কৰোঁ, সমাধান করলে আমি কি পাম? টু এক্স ইকুয়াল টু মাইনাস ফাইভ, দ্যাট ইজ ইমপ্লাইজ, ইমপ্লাইজ মানে অর মানে বা, বা আমি লিখিব পাৰোঁ এক্স ইকুয়াল টু মাইনাস ফাইভ বাই টু, অর্থাৎ এইটুক আমি সংখ্যার হাতে প্রকাশ কৰিব পাৰিম, ঠিক আছে। অর্থাৎ এক চলকযুক্ত যিবিলাক সমীকরণ থাকে সেইবিলাক আমি এডাল সংখ্যার হাত প্রকাশ করব পার, ঠিক আছে। সংখ্যার হাতও তোমালে জানা, মানে আর আঁকি নিদ মিছামিছি কই দিছো। আর ইয়ার পিছত আইব আমার দুটা চলক বিশিষ্ট রৈখিক সমীকরণ। আচ্ছা, যুক্ত তো মই বিশিষ্ট বলে কইছো, এইখিনি তো বুঝি পাবা, আর ইমান সরু তোমালক নাই। সো মই যদি কও টু এক্স প্লাস ওয়াই ইজ ইকুয়াল টু এইট, সো এইটো কি হব? দুটা চলকযুক্ত রৈখিক সমীকরণ হব। আচ্ছা, তোমালোকক মই আগতে রৈখিক সমীকরণ কি কোনবিলাক বুলি কৈছিলোঁ, যিবিলাকক লেখত এডাল রেখা হিসাবে প্রকাশ কৰিব পাৰি। এতিয়া আমি এইটো রেখা হিসাবে প্রকাশ কৰিব পাৰি না নাই এবার চেক কৰি লওঁ, ঠিক আছে। সংখ্যার রেখাডাল যেহেতুকে মই আঁকি নিদিও, গতিকে ইয়াতে আমি চেক করিম, ঠিক আছে। সো ইয়ার পৰা আমি ওয়াই ভ্যালুটো উলিয়াব পাৰিম, পাৰিম না? ওয়াই ইজ ইকুয়াল টু এইট মাইনাস টু এক্স, বারো না নাই লিখিব। সো ইয়ার পৰা আমি এক্স আৰু এক্সৰ কিছুমান ৰেণ্ডম ভ্যালুর বাবে ওয়াই ভ্যালুটো উলিয়াও। ৰেণ্ডম মানে যাদৃশ্যিক, মানে যিকোনো ভাবি লম আৰু আমি, ঠিক আছে। সো এক্স এণ্ড ওয়াই, এতিয়া চোৱা, মই ধৰি লোৱা কলোঁ যে এক্সৰ ভেলুটো মই জিৰ' লওঁ, ফাৰ্ষ্ট ল'লোঁ জিৰ', জিৰ' ল'লে ওয়াইৰ ভেলু কিমান হ'ব? এইট হ'ব, হ'বনে? ইয়াৰ পিছত মই ক'লোঁ যে এক্সৰ ভেলু মই ওয়ান লম, ললো ওয়ান, ওয়ান ললে ওয়াইর ভ্যালু কিমান হব? সিক্স হব, হয়ে গল। নেক্সট মই কলো যে এক্সর ভ্যালু টু হব, এক্সর ভ্যালু টু হলে ওয়াইর ভ্যালু কিমান হব? ফোর। এইবার মই কলো এক্সর ভ্যালু মই থ্রি লম, থ্রি ললে ওয়াইর ভ্যালু কিমান হব? টু হব, হবনে? আৰু এটা ভেলু লৈ লওক, নৰ্মেলি আমি পাঁচটা ভেলু লওক, ফোৰ যদি লওঁ তেতিয়াহ'লে ওয়াইৰ ভেলু হ'ব জিৰ', হয়নে? অৰ্থাৎ এইডাল যদি ওয়াই এক্সিছ, এক্সিছ নহয়, কিবা বেলেগ হৈছে বাৰু। আচ্ছা, ঠিক আছে, ওপৰখিনি মই মুচিয়ে দিছোঁ যিহেতুকে তোমালোকৰ ইমান প্ৰয়োজন নাই ওপৰখিনি, কিন্তু তোমালোকে জানাটো জৰুৰী, সেইবাবে মই ৰৈখিক সমীকৰণ কাক বোলে সেইটোও কৈ দিলোঁ। এক চলকযুক্ত ৰৈখিক সমীকৰণ কেনেদৰে আমি গ্ৰাফত প্ৰকাশ কৰিব পাৰোঁ সেইটোও ক'লোঁ,
আৰু এতিয়া আমি কৈ আছো রৈখিক সমীকরণ এটা গ্রাফত কেনেকে প্রকাশ কৰিব পাৰি সেইটো কৈ আছো একচুয়ালি সেইটো কৈ থাকা নাই এইটো কৈ আছো যে এইটো সমীকরণ রৈখিক হয় না নহয় এনেকুৱা টাইপ সমীকরণ বিলাক রৈখিক হয় না নহয় আমি চেক কৰিব যাই আছো আচ্ছা কি কিতাবৰ লগত অকমান মোৰ মিল হোৱা নাই বাৰু তোমালোকে এইটো চিন্তা নকৰবা যে দাদা কি কৈ আছে কিতাবৰ লগত মিলা নাই কাৰণ কিয় কিতাবততো তোমালোকৰ ফাৰ্ষ্ট অনুশীলনীটো ফাৰ্ষ্ট অনুশীলনীটোত তেনেকুৱাকে কুৱেশ্যনছে নাই ঠিক আছে আৰু তোমালোকক যিটো এক্সাম্পল দিছে এক্সাম্পলটো হৈছে তোমালোকৰ ফাৰ্ষ্ট যিটো এক্সাম্পল দিছে সেইটো এটা চলকযুক্ত সমীকৰণ ঠিক আছে সো মই অকণমান বেলেগকৈ তোমালোকে বুজি পোৱাকৈ ক'ব ট্ৰাই কৰিছোঁ গতিকে এইখিনি মন দিয়া ওপৰখিনি আহি আছে নে নাই মই ভালকৈ ধৰিব পৰা নাই বাৰু ষ্টিল আহি থাকিব লাগে তো ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এণ্ড ছেভেন অ'কে আচ্ছা মই লিখি দিছোঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট মোৰ সমান হোৱা নাই গ্ৰাফ পেজত তোমালোকে যেতিয়া আঁকিবা তেতিয়া তোমালোকৰ সমান হৈ যাব বাৰু চাই লওঁ ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট দুয়োফালে আমি এইটলৈকে লৈছোঁ আৰু সংখ্যা ৰেখাৰ তল কি বুলি কয় এই দুডালৰ আমাৰ বৰ্তমান একো প্ৰয়োজন নাই কাৰণ কিয় পজিটিভ ভেলুৱে যিহেতুকে আহিছে গোটেইখিনি ঠিক আছে আমি এক্সৰ ভেলু প্ৰথমতে কি লৈছিলোঁ জিৰ' লৈছিলোঁ জিৰ'ৰ বাবে ৱাইৰ ভেলু কিমান পাইছিলোঁ এইট পাইছিলোঁ অৰ্থাৎ ফাৰ্ষ্ট পইণ্টটো হ'ব এইটো হয়নে আচ্ছা এইটোক মই ওৱান বুলি লিখি দিলোঁ ফাৰ্ষ্ট পইণ্ট তাৰপিছত কি আছিলে এক্সৰ ভেলু আমি লৈছিলোঁ ওৱান আৰু তেতিয়া আমি পাইছিলোঁ ছিক্স অৰ্থাৎ এইটো মোটামুটি ইমান মানত হ'ব এইডাল গ্ৰাফ বাৰু মোৰ নিমিলিব পাৰে কাৰণ কিয় পইণ্টকেইটা লোৱাত অসমান হৈছে অলপ চলপ তাৰপিছত তোমালোকৰ এক্সৰ ভেলু আমি ল'লোঁ টু টুৰ বাবে আমি কিমান পালোঁ ফ'ৰ পালোঁ হয়নে ইমান মানত হ'ব এইটো আছিলে পইণ্ট নম্বৰ থ্ৰী তাৰপিছত তোমালোকৰ এক্সৰ ভেলু লৈছিলোঁ আমি থ্ৰী তাৰ বাবে আমি ৱাই ভেলু পাইছিলোঁ টু ইমানমানত এণ্ড দ্য লাষ্ট ওৱান ফ'ৰৰ বাবে আমি পাইছিলোঁ এক্সৰ ভেলু ফ'ৰৰ বাবে ৱাইৰ ভেলু পাইছিলোঁ জিৰ' অৰ্থাৎ লাইনডাল হ'ব এইডাল অকণমান বেকা হৈছে কাৰণটো মই আগতে তোমালোকক কৈ দিছোঁ অৰ্থাৎ এইডাল এডাল ৰেখা হয় নে নহয় অৰ্থাৎ এইটো ৰৈখিক সমীকৰণ হয় বা তোমালোকে এনেদৰে বুজিব পাৰা যে এইটো ৰৈখিক সমীকৰণ আৰু ৰৈখিক সমীকৰণক গ্ৰাফিকেলি গ্ৰাফত আমি এনেদৰে প্ৰকাশ কৰোঁ এইটো আমি লিখি দিওঁ ৰৈখিক সমীকৰণৰ লৈশিক উপস্থাপন ঠিক আছে চ' এইটো হৈছে তোমালোকৰ ৰৈখিক সমীকৰণৰ লৈখিক উপস্থাপন যদি তোমালোকে লিখি ল'ব বিচাৰা এক্সাম্পল হিচাপত তেতিয়াহ'লে তোমালোকে লিখি ল'ব পাৰা ভিডিঅ'টো পজ কৰি লিখি ল'বা আমি একবাৰো অনুশীলনী ফ'ৰ পইণ্ট ওৱানলৈকে ঠিক আছে
অনুশীলনী 4.1 কি কৈছে আমাক যে এখন টুকা বহির দাম এটা কলমৰ দামৰ দুগুণ ঠিক আছে আমি এটা কাম কৰিম কি কৰিম টুকা বহিটোৰ দাম x বুলি ধৰি ললো আৰু কলমটোৰ দাম y বুলি ধৰি ললো এই উক্তিটো প্ৰকাশ হোৱা কৈ দুটা চলকযুক্ত এটা ৰৈখিক সমীকৰণ গঠন কৰা অ ইয়াত লিখিয়ে দিছে নোটত যে ইয়াত এখন টুকা বহির দাম x টকা আৰু এটা কলমৰ দাম y টকা বুলি क्वेश्चन नम्बर वन जे धरा हल टका बही एखर दाम समान किमान टका एक्स टका আৰু নেক্সট টু তোমালোকৰ কলম এটাৰ দাম সমান ৱাই টকা এতিয়া প্ৰশ্নমতে কি কৈছে যে টুকা বহির দাম এটা কলমৰ দামৰ দুগুণ অৰ্থাৎ টুকা বহিখনৰ দাম কিমান দিয়া আছে x দিয়া আছে x সমান 2 ইনটু কলমৰ দাম অৰ্থাৎ সমীকৰণটো হ'ব x - 2y is equal to 0 এইটো হ'ব আমাৰ যিটো সমীকৰণ আমাক উলিয়াব দিছিল হেইটো নেক্সট তোমালোকক কৈছে তলৰ ৰৈখিক সমীকৰণবিলাক এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' আৰিত প্ৰকাশ কৰা আৰু প্ৰতি ক্ষেত্ৰতে এ বি আৰু চিৰ মান নিৰ্ণয় কৰা আচ্ছা এইটোৰ ক্ষেত্ৰত মই তোমালোকক এটা কৰি দিছোঁ বাকীখিনি তোমালোকে নিজে কৰিবা চে টুৰ নাম্বাৰ টুৰ নাম্বাৰটোতো কিয় কৰি দিব বিচাৰিলোঁ মই যে এইটো ভগ্নাংশ আকাৰত এটা আছে তো তোমালোকক এইটো জনোৱাটো জৰুৰী যে ভগ্নাংশ আকাৰত থাকিলেও তাক এ এক্স প্লাছ বি ৱাই প্লাছ চি আকাৰত প্ৰকাশ কৰিব পাৰি ঠিক আছে চ' এক্স মই জানো বাৰু তোমালোক ইমানখিনি বুজি নোপোৱা নহয় তথাপি কৈছোঁ আৰু এইটো মোৰ দায়িত্ব ন কোনোবাই বুজি নাপাব পাৰা তোমালোকে এক্স মাইনাছ ৱাই বাই ফাইভ মাইনাছ 10 ইজ ইকুৱেল টু জিৰ' ঠিক আছে চ' এইটোক আমি প্ৰথমতে এলচিয়াম ল'ম এলচিয়াম কিমান হ'ব ফাইভ আৰু ওৱানৰ এলচিয়াম কিমান হয় ফাইভ হয়নে চ' ফাইভ ইনটু এক্স মাইনাছ ৱাই মাইনাছ ফাইভ ইনটু 10 চ' দিছ ইমপ্লাইজ ক্ৰছ মাল্টিপ্লিকেশ্যন যদি কৰোঁ তেতিয়াহ'লে কি পাম ফাইভ এক্স মাইনাছ ৱাই মাইনাছ 50 ইজ ইকুৱেল টু 0 therefore here আচ্ছা অসমীয়াত লিখিব লাগিব ইয়াত এ ইজ ইকুৱেল টু ফাইভ বি ইজ ইকুৱেল টু পালোঁ মাইনাছ ওৱান আৰু চি ইকুৱেল টু পালোঁ মাইনাছ ফাইভ জিৰ' আচ্ছা মাইনাছ ওৱান আৰু মাইনাছ ফাইভ জিৰ' মই কিয় লিখিলোঁ এইটো আমি কি আকাৰত প্ৰকাশ কৰিছোঁ এ এক্স প্লাছ বি ৱাই প্লাছ চি ইজ ইকুৱেল টু জিৰ' ইয়াত কিবা মাইনাছ আছে নেকি নাই ন গোটেইকেইটা প্লাছ আছে সেইকাৰণে এইটোক যদি আমি প্লাছত প্ৰকাশ কৰোঁ তেতিয়াহ'লে কেনেকৈ লিখিম আমি ফাইভ এক্স প্লাছ মাইনাছ ওৱান ইনটু ৱাই প্লাছ মাইনাছ 50 ইজ ইকুৱেল টু জিৰ' এনেকৈ লিখিম ন সেইটো কাৰণে এইটো এনেকৈ লিখিম অ'কে চ' এইটো আছিলে আমাৰ অনুশীলনী 4.1 ইয়াৰ পিছৰ অনুশীলনীবিলাক আৰু ৰৈখিক সমীকৰণৰ সমাধান কেনেকৈ উলিয়ায় সেইটো আমি ইয়াৰ পিছৰ ক্লাছটোত আলোচনা কৰিম ঠিক আছে ধন্যবাদ